ফিটনেস অ্যাসেসমেন্ট হল আমাৰ সামগ্রী আছে কি সমল আছে কি আমাৰ যেহেতু একো সমল নাই আমাৰ যেহেতু কোনো এটা সিস্টেম নাই যদি ছাত্র ছাত্রীসকলক প্রকৃত আমি ন্যায় দিবলগীয়া হয় ছাত্র ছাত্রীসকলক আমি যিকোনো প্রকারে এটা পরীক্ষা অনুষ্ঠিত করবই লাগবে কিন্তু এতিয়া যেহেতু এডমিশনের প্রসঙ্গটো আহিছে যে ছাত্র ছাত্রীসকলক যদি ইমিডিয়েটলি আমি কিবা এটা ডিসিশন লৈ পেলাই তেওঁলোকক পাৰ কৰাই দিয়া নহয় তেওঁলোকৰ এডমিশন দিয়াত যথেষ্টখিনি অসুবিধা আহিব গতিকে এডমিশনৰ কাৰণে এটা প্ৰসংগ তেওঁলোকে কৈ দিছে যে এইখন মাৰ্কশ্বিট এডমিশনৰ কাৰণে প্ৰযোজ্য হ'ব গতিকে এডমিশনৰ অসুবিধাটো হয়তো আমাৰ ইমানতে সমাপ্ত হ'ব এডমিশন ছাত্ৰ ছাত্ৰীখিনি ল'ব পাৰিব কিন্তু পৰৱৰ্তী সময়ত যেতিয়া তেওঁলোকে প্ৰকৃত কম্পিটিশ্যন ৱৰ্ল্ডখনত যাব প্ৰতিযোগিতামূলক পৃথিৱীখনত যাব দহ বছৰত যেতিয়া তেওঁলোকে প্ৰতিযোগিতাত আহিব তেতিয়া তেওঁলোকক কিন্তু প্ৰকৃত ন্যায়টো তেতিয়াহে দৰকাৰ হ'ব আজি তাৰিখত যদি ছাত্ৰ ছাত্ৰীসকলক কিবা এটা কৰি পেলাই একো নকৰাকৈ নিৰ্দিষ্ট কিবা এটা বিষয় আমি তেওঁলোকক এৰি দিলোঁ এইটো কিন্তু ন্যায় নহয় যদি তেওঁলোকক ন্যায় দিবলগীয়া হয় তেওঁলোকক এটা পৰীক্ষা আমি পাতিবই লাগিব যিটো কমিটিখনে এটা সুন্দৰ পৰামৰ্শ দিছে যে 15 ছেপ্টেম্বৰত হ'ব আৰু তেওঁলোকে এই কথাটোও কৈছে যদি কভিড পৰিস্থিতি শান্ত নহয় নেক্সট পৰীক্ষাটো আমি 2022ত হ'লেও পাতিম তাৰমানে এইটোৰ পৰা এটা কথাই বুজা যায় যে পৰীক্ষা এটা লাগিবই কাৰণতে আমি CBSEৰ লগত তুলনা কৰি আমাৰ ফৰ্মুলা উদ্ভাৱনৰলগীয়া হল আমাক অকণমান পৰ্দাখন যি ঢাক খাই আছিলে পৰ্দাখন আমাৰ অকণমান খুলি দিলে নেকি আঁতৰাই দিলে নেকি ভিতৰটো যে অকণমান আমাৰ খেলিমেলি আছে সেই বস্তুটো ওলাই পৰিব নেকি আৰু এইখিনি আমাক ভাবিবলৈ বাধ্য কৰিছে নিশ্চয়কৈ এই থাৰ্ড ৱেভৰ কথা আমি পাতি আছোঁ অহা বছৰ যে এনেকুৱা ধৰণৰ এটা ব্যৱস্থা নহ'ব তাৰোতো আমি কৈ দিব নোৱাৰোঁ খাটাংকৈ নহয় কথাটো বৰ চিন্তনীয় হৈ পৰিছে এইটো কাৰণত যে কিবা এখন আজি আমি 60-40, 40-30 এইবিলাক কৰিছোঁ এইটো কথা ঠিক আছে কিন্তু এনেকুৱা এটা হয় যে এগৰাকী ছাত্ৰই ধৰক আপোনাৰ মেট্ৰিকত খুব বেয়া কৰিছে সেইটো আমি ধৰি ল'ব নালাগে যে তেওঁ আপোনাৰ হায়াৰ ছেকেণ্ডেৰীত বেয়া কৰিব তেওঁ তাৰ কাৰণে তেওঁ বহুত কষ্ট কৰি পেলাই তেওঁ ভাল ৰিজাল্ট কৰিব পাৰে আৰু এনেকুৱা ৰিজাল্ট বহুতেই কৰিছে গতিকে সেই চাম ছাত্ৰ কিন্তু ইয়াত ক্ষতিগ্ৰস্ত হ'ব এই কথা ঠিক তাৰপাছত এটা কথা কিন্তু ইয়াত আছে কি যে ইয়াত দুটা কথা মই ইয়াত ক'ব খুজিম যে এই যিটো ছিষ্টেম কৰিছে এই ছিষ্টেমটোৱে কিন্তু আমাৰ যিটো আমাৰ শিক্ষানুষ্ঠানবিলাকৰ যিটো ফোপলা স্বৰূপ সেই ফোপলা স্বৰূপটো কিন্তু একেবাৰে ৰাজহুৱাভাৱে উদগাই দিছে কিন্তু যে আমি ভিতৰৰ ব্যৱস্থা নাছিলে যে ব্যৱস্থা নাই যদিও ব্যৱস্থা আছিল আমি সেই ধৰণে কাৰ্যকৰী কৰা নাছিলো কৰা নাই এটো আছে লিখিতভাৱে সবেই আছে আমি কাৰ্যকৰী কৰা নাই আমি কৰা নাই এই এটা কথা বহুত স্কুলত আপোনাৰ একোৱেই কৰা নাই এইটো কথা মই নিশ্চিতভাৱে ক'ব পাৰোঁ গতিকে তাত একো কৰা নাই আৰু দ্বিতীয় কথা হৈছে কি এই ব্যৱস্থাৰ আৰু এটা পজিটিভ পইণ্টো এটা আছে কি যে এই ব্যৱস্থাটো যদি কিবাকৈ হৈ থাকে ধৰক অহা বছৰো হ'ল কিবা এটা কাৰণত তেতিয়াহ'লে কিন্তু স্কুলবিলাক কিন্তু সতৰ্ক হৈ যাব আৰু ছাত্ৰবিলাকো সতৰ্ক হ'ব যে নহয় মই প্ৰতিটো দিনেই মোৰ কাৰণে গুৰুত্বপূৰ্ণ আগতে আছিল যে মই পৰীক্ষাৰ সময়ত সতৰ্ক হ'ব লাগে ইয়াতে হ'ব কি এতিয়া মই প্ৰতিটো দিনেই মই সতৰ্ক হ'ব লাগিব মই পঢ়িব লাগিব ইট ইজ এ প্লাছ পইণ্ট আৰু শিক্ষকসকলেও কিন্তু সেইটো কথা ভাবিব যে নহয় আমি ঠিক নীতিগতভাৱে ছাত্ৰজনক আমি ব্যৱস্থা ল'ব লাগিব তাক আমি উইল টু টেক কেয়াৰ অফ হিম ফর এভরিডে পারফরমেন্স এই কথাটো আছে আৰু এটা কথা কি যে কন্টিনিউয়াস ইভালুয়েশন বুলি কথা এটা আছে যেটো ইভালুয়েশন আমি কন্টিনিউয়াস হ'ব লাগে আৰু আমাৰ ইভালুয়েশন সিস্টেম থাকি এনুয়াল সিস্টেমৰ ইভালুয়েশন পৰীক্ষা কেন্দ্রিক নহয় সামগ্রিকভাৱে তাহলে কন্টিনিউয়াস যে আমি প্ৰতিটো সপ্তাহত প্ৰতিটো মাহত তাৰ ইভালুয়েশনটো হৈ থাকিব লাগে আৰু সেইটো যদি নকৰে তেতিয়াহ'লে কিন্তু এই ধৰণৰ সমস্যাবিলাক আহি থাকিব আৰু সেই সমস্যা যদি কৰে আমাৰ কণ্টিনিউয়াস ইভালুয়েশন আৰু সেই কণ্টিনিউয়াস ইভালুয়েশন কিন্তু নতুন শিক্ষানীতিত আছে আছে নতুন শিক্ষানীতিত আছে যে কণ্টিনিউয়াস ইভালুয়েশন আছে আমি অকণমান আৰু সাল সলনি দেখিবলৈ পাম শংকৰ জ্যোতি বৰুৱা আকৌ যদি মই আপোনাৰ ওচৰলৈ আহোঁ চাওক এতিয়া বল এতিয়া স্কুলৰ কৰ্তত থকা বুলি ইতিমধ্যে বিশেষজ্ঞসকলে কথাটো কৈছে যে তেওঁলোকৰ হাতত বা স্কুলে নিৰ্ধাৰণ কৰি দিব পাৰিব 30% নম্বৰ স্কুলৰ পৰা আহিব তাত কোনোবা ছাত্ৰৰ প্ৰতি বৈষম্য হ'ব পাৰে নেকি তেনেকুৱা প্ৰশ্ন কিন্তু এই ফৰ্মুলাত স্বাভাৱিকতে প্ৰত্যেকজন মানুহৰ মনত উদ্ভাৱন হ'ব পাৰে কি কয় এই সন্দৰ্ভত নিশ্চিতভাৱে এতিয়া যিহেতু বিদ্যালয়ৰ শিক্ষকসকলৰ ওপৰত যথেষ্ট দায়িত্ব আহি পৰিলে গতিকে এতিয়া শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক ছাত্ৰ হিচাপে ভাবি তেখেতসকলে কোনো বৈষম্য নোহোৱাকৈ এই কামটো আগবঢ়াই লৈ যাব লাগিব ইয়াত সততা লাগিব নিষ্ঠা লাগিব আৰু আমি সেই সময়ত এটা আমাৰ মনলৈ আহিছিল যদি এনেকুৱা ধৰণে ছাবজেক্ট টিচাৰসকলক লৈ যদি নম্বৰ দিবলগীয়া হয় তেনেহ'লে ওচৰৰ বিদ্যালয়খনৰ প্ৰধান শিক্ষকগৰাকীক তাত চেয়াৰমেন পাতি দিব পাৰি নেকি যাতে তাত কোনো ধৰণৰ বৈষম্য নহয় এনেকুৱা ধৰণৰ পৰামৰ্শ আমাৰ মনলৈ আহিছিল আমি জনাইছিলোঁ গতিকে এই কথা বতৰাবিলাক থাকিব আৰু মই আশা
দেখিছো যে শিক্ষককলে ছাত্র ছাত্রীসকলক লৈ কোনো ধৰণৰ বৈষম্য এই সময়ত নানিব কাৰণ এই পৰিস্থিতিত কেনেকৈ আগবঢ়াই লৈ যাব পাৰি সেই বিষয়টো মূল বিষয় হ'ব মোৰ ইয়াৰ আগত এটা কথা কবলৈ থাকি গ'ল যে পৰীক্ষা যেহেতু যিসকলে পৰীক্ষা দিব বিচাৰে চৰকাৰী চাকৰি ল'ব বিচাৰে তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব বুলি কৈছে আৰু ছেপ্টেম্বৰত পৰীক্ষাটো পাতিব লাগিব বুলি কৈছে বা পাতিব বুলি কৈছে